আজি মহানবমী সমান্তৰালকৈ বিজয়া দশমী আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰাৰ ঐতিহাসিক শ্ৰী শ্ৰী টুকুৰেশ্বৰী দেৱালয়ত। ভিডিঅ' জানিছে দেখুৱাব যে এয়া হ'ল যে টুকুৰেশ্বৰী দেৱালয়ত এচাক পুৱাৰে পৰা ভক্তসকলে আহি এনেদৰে ভিৰ কৰিছে, তেওঁলোকে হাতত নৈবদ্য চাকি বন্তি লৈ এনেদৰে আহিছে ভিডিঅ' জানিছে। ইয়াৰ দৃশ্যমূলক ক'ব লাগিব যে ইয়াৰ আজি যিহেতু মহানৱমীৰ পূজা পুৱাৰ ভাগতে শেষ হৈছে আৰু যিহেতু যি টুকুৰেশ্বৰী দেৱালয় আছে যে ৰজাদিনীয় পৰম্পৰা অনুসৰি ইয়াত যিটো বলি বিধান চলি প্ৰথা চলি আছে ইয়াত পুৱাৰ ভাগতে 5টাকৈ মহ বলি দিয়া হৈছে। তাৰপিছত হাঁহ যি কুঁহিয়াৰ ইতিমধ্যে ইয়াত বলি দিয়া হৈছে, ভিডিঅ' জানিছে দেখুৱাইছে ভক্তসকলে এনেদৰে পাইছে। আৰু যিহেতু যি টুকুৰেশ্বৰী দেৱালয় ক'ৰবাত আছে ইয়াৰ যি কপি কৰিছে সেইটো বান্দৰৰ বাবে খ্যাত যি টুকুৰেশ্বৰী দেৱালয় ইয়াৰ যি বলি হয় যে বলি যি ৰক্ত পান কৰি ইয়াৰ কপি কোলে মই ইয়াৰ পৰিচালনা সমিতিৰ লোকসকল আছে মই কথা পাতিব যত্ন কৰিম। মই আপোনালোকক আহিছোঁ দাদা, যিহেতু আজি মহানৱমী সমান্তৰালকৈ বিজয়া দশমীও হৈছে, পুৱা কেইটা বজাত নৱমী পূজা শেষ হৈছে আৰু কেইটা বজাত বলি হৈছে? আচলতে প্ৰথম কথা হ'ল কি, যিহেতু মহানৱমী আৰু দশমী এই দুটা তিথি একেলগে পৰাৰ বাবে আজি আমাৰ ৰাতিপুৱা 5:24ৰ আগতেই আমাৰ মহানৱমী পূজাৰ যি ভাগ আছিল বলি বিধানৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ সমাপ্ত হৈছে। এতিয়া দশমীৰ পূজা ভাগটো চলি আছে আজিৰ তাৰিখটোত এই মুহূৰ্তত। নিশ্চয়কৈ ইয়াক পৰিচালনা সমিতিৰ লগত আছে, যিহেতু মহানৱমী পূজা পুৱাৰ ভাগতে হৈ গৈছে এতিয়া সেই বিজয়া দশমীৰ পূজা চলি আছে। মই আৰু কিছু কথা বুলিবলৈ যত্ন কৰিম। মই তোমাৰ কাষত আহিছোঁ যিহেতু নৱমী পূজা শেষ হ'লে দশমী পূজা ষ্টাৰ্ট হৈছে আৰু তুমি টুকুৰেশ্বৰী দেৱালয়ত আহিছা, আচলতে কেনেকুৱা লাগিছে ইয়াৰে? ভাল লাগিছে, ভাল লাগিছে। মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ, ৰাতিপুৱা বলি চোৱা নহ'ল বাৰু, দেৰি হ'ল আহোঁতে, এতিয়া মাৰ আশীৰ্বাদ ল'লোঁ। নিশ্চয়কৈ আৰু মই যদি পাৰোঁ ভিতৰৰ দৃশ্যমুপতি নামৰ দৰ্শকক দেখুৱাবলৈ যত্ন কৰিম। এয়া চাওক যি মন্দিৰৰ ভিতৰৰ ভাগৰ দৃশ্যপতি নামৰ দৰ্শকক ভিডিঅ' জানিছে দেখুৱাই আছে।